হেল্ল' বন্ধু বান্ধৱীসকল, পাপৰি চাট, কচৰি চাট, পুচকা চাট বা সমোচা চাট আপোনালোকে হয়তো বহুতেই খাইছে আৰু বহুতেই বেছি টেষ্টিও হয়। কিন্তু কেতিয়াবা ৰৈ যোৱা ৰুটিৰে এই চাট বনাই খাইছেনে? যদি নাই খোৱা এই ভিডিঅ'টো চাওকচোন। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ লেফ্ট অভাৰ ৰুটিৰ এটা বহুতেই ধুনীয়া চাটৰ ৰেচিপি। তাৰ কাৰণে মই ৰাতি ৰৈ যোৱা 3টা ৰুটি লৈ লৈছোঁ। ৰাতি ৰৈ যোৱা ৰুটিও ল'ব পাৰে বা ৰাতিপুৱা বনোৱা ৰুটিও ল'ব পাৰে। ৰুটিখিনি প্ৰথমতে মই টুকুৰা টুকুৰকৈ ছিঙি ল'ম। তাৰপিছত মই মিক্সাৰ জাৰত ধুনীয়াকৈ পিচি ল'ম। পিচি পেলাই ইয়াত একদম পুৰা ফাইন পাউডাৰ কৰিব নালাগে, অকণমান দৰদৰাকৈ পিচি ল'ব লাগে। আনফালে মই বইল কৰি লোৱা কেইটামান বুট লৈ লৈছিলোঁ। এক মুঠি বুট ভিজাই পেলাই থৈ দিছিলোঁ। যদি বইল কৰি নাই লোৱা তেতিয়াহ'লে বুটকেইটা আপোনালোকে কেঁচাইও এড কৰিব পাৰে। আৰু লগতে মই বুটকেইটাৰ লগতে এটা আলুও এড কৰি দিছিলোঁ। এইখিনিও মই এতিয়া ভালদৰে পিচি ল'ম। ইয়াত মোৰ বুটখিনি পিছা হৈ গ'ল, বুট আৰু আলুখিনি। তাৰ ওপৰতে মই এড কৰি দিলোঁ পিচি থোৱা ৰুটিখিনিও, মানে ৰুটিৰ যোনটো 3টা ৰুটি আমি পিচি থৈছিলোঁ নহয়, সেইখিনিও এড কৰি দিলোঁ। ভালদৰে গোটেইখিনি মিলাই দিম। আৰু ইয়াত আপোনালোকে ইচ্ছা কৰিলে অন্য কিবা ধৰণৰ ভেজিটেবলো এড কৰিব পাৰে, মানে যেনে গাজৰ কাদ্দুকছ কৰি পেলাই। কিন্তু মই আজি চিম্পুলকৈ বনাইছোঁ। তাৰ কাৰণে মই ইয়াত শুকান মছলা এড কৰিছোঁ। শুকান মছলাত মই নিমখ আধা চামুচ বা নিমখটো সোৱাদ অনুসৰি, আৰু লগতে কালাৰৰ কাৰণে মই আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ এড কৰিছোঁ। ইয়াত আপোনালোকে গৰম মছলাও এড কৰিব পাৰে বা জিৰা পাউডাৰো এড কৰিব পাৰে, তেতিয়াও ভাল লাগে। এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম আৰু মিলাই পেলাই এটা সৰু চাইজৰ টিক্কি বনাই ল'ম। টিক্কিৰ শ্বেপটো আপোনালোকে নিজৰ হিচাপ অনুসৰি দিব পাৰে বা টিক্কিৰ জেগাত আপোনালোকে চিলিণ্ডাৰ শ্বেপতো বনাব পাৰে। এতিয়া মই এইটো ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰিবৰ কাৰণে মই এখন টাৱাত 1 চামুচ তেল গৰম কৰি লৈছোঁ। ইয়াৰ জেগাত আপোনালোকে ডিপ ফ্ৰাইও কৰি ল'ব পাৰে। আৰু মই আজি টাৱাতে ফ্ৰাই কৰি ল'ম। এইটো ভাল কালাৰ অহালৈকে মানে উল্টাই পুল্টাই ফ্ৰাই কৰি ল'ম। ল' ফ্লেমতে ফ্ৰাই কৰিম। আৰু এইখিনি ফ্ৰাই কৰিবলৈ মোক 3 পৰা 4 মিনিট সময় লাগিছিলে। আৰু ইয়াত মই ল' ফ্লেমতে টিক্কিকেইটা 3 পৰা 4 মিনিটৰ কাৰণে ফ্ৰাই কৰি ল'লোঁ, বা ইয়াৰ কালাৰটো চেঞ্জ হোৱালৈকে ফ্ৰাই কৰি লৈছোঁ। বহুত বেছি সময় নালাগে, বহুতেই ধুনীয়া হয়। আৰু আপোনালোকে এই টিক্কিটো এনেকৈও খাব পাৰে, চাহৰ লগত বা টমেটো কেটচপৰ লগত বা ঘৰত থকা অন্য কিবা চাটনিৰ লগত। বহুতেই বেছি টেষ্টি হয়। যদি ট্ৰাই কৰি নাই পোৱা এবাৰ কৰি চাবচোন, বহুতেই বেছি ধুনীয়া হয়। কিন্তু মই আজি এই টিক্কিকেইটাৰে চাট বনাম। তাৰ কাৰণে মই টিক্কিকেইটা ইটোৰ ওপৰত সিটো ৰেডি কৰি ল'লোঁ, মানে ইটোৰ ওপৰত সিটো থৈ দিলোঁ। আপোনালোকে প্লেটতো থ'ব পাৰে। চাট বনাবৰ কাৰণে ইয়াত মই প্ৰথমতে দৈ এড কৰি দিছোঁ। দৈটো মই এড কৰাৰ আগতে ঘুটি লৈছিলোঁ, ধুনীয়াকৈ মানে ফেটি লৈছিলোঁ দৈটো। 2 চামুচ দৈ এড কৰি দিম। দৈৰ ওপৰত মই অকণমান লাল মিৰ্চ পাউডাৰ এড কৰি দিম, অকণমান চাট মছলা এড কৰি দিম, আৰু লগতে অকণমান ক'লা নিমখো এড কৰি দিম। আৰু ওপৰৰ পৰা মই আকৌ ইয়াত টমেটো কেটচপ এড কৰি দিম, মিহিকৈ কাটি লোৱা বিলাহী এড কৰি দিম, মিহিকৈ কাটি লোৱা পিঁয়াজ এড কৰিছোঁ। আৰু এটা তিহু আছিলে, তিহুটো মই অকণমান মিহিকৈ কাটি এড কৰি দিছোঁ। লগতে মই ইয়াত কেইটামান প্ৰসাদ আছিলে, প্ৰসাদকেইটাও এড কৰি দিছোঁ। ইয়াত আপোনালোকে ডালিমৰ গুটিও দিব পাৰে, বহুতেই বেছি ধুনীয়া হয়। কিন্তু মোৰ তাত নাছিলে কাৰণে মই দিয়া নাছিলোঁ। আৰু একেবাৰে শেষত মই ইয়াত 2 চামুচ দৈ আকৌ এড কৰি দিছোঁ। ওপৰৰ পৰা ইমলি চচ এড কৰি দিছোঁ, মানে যোনটো তেতেলী চাটনি হয় সেইটো এড কৰি দিছোঁ। টমাটৰ কেটচপো এড কৰি দিছোঁ। আৰু ওপৰৰ পৰা একদম ঢেউ মানে বহুতখিনি ভুজিয়া এড কৰি দিছোঁ, যোনটো সৰু চাইজৰ ভুজিয়া হয়। সেই ভুজিয়াটো বহুতেই ধুনীয়া লাগে। আৰু যদি আপোনালোকৰ তাত আছে ধনিয়া পদিনাৰ চাটনি, তেতিয়াহ'লে সেইটোও এড কৰিব পাৰে। সেইটো এড কৰিলে বেছি ভাল লাগে। মোৰ তাত নাছিলে কাৰণে মই এড কৰা নাই। আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে মোৰ ভিডিঅ'টো লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব এনেকুৱা ভিডিঅ'বোৰ আগলৈ পাই থাকিবৰ কাৰণে। আৰু এটা ধুনীয়া কমেণ্ট কৰি দিব, লগতে পৰিয়াল বন্ধুবৰ্গলৈ শ্বেয়াৰো কৰি দিব, যাতে তেওঁলোকেও এনেধৰণৰ ৰেচিপিবোৰ বনাই পেলাই খাব পাৰে। আৰু এই ৰেচিপিটো বনাই আপুনি টিফিনতো দিব পাৰে, ল'ৰা ছোৱালীক। ঘৰতো এনেই যেতিয়া থাকে আপোনালোকে বনাই পেলাই খাব পাৰে, বহুতেই ধুনীয়া হয়। যদি ট্ৰাই কৰা নাই এবাৰ ট্ৰাই কৰি চাবচোন, বহুতেই বেছি ভাল হয়। যেতিয়া বনাব তেতিয়াহে গম পাব, আৰু এবাৰ বনালে আপোনালোক মোৰ ফ্ৰেণ্ড হৈ যাব, এইটো মোৰ গেৰাণ্টি হয়। মোৰ ল'ৰা যেতিয়া স্কুল আছিলে, স্কুলৰ টাইমত মই তাক প্ৰায়ে বনাই দিছিলোঁ এই ৰেচিপিটো। মানে চাট বনাই দিয়া নাছিলোঁ, তাক খালি লেফ্ট অভাৰ ৰুটি দি, মানে ৰাতি ৰৈ যোৱা ৰুটি দি পেলাই মই টিক্কিকেইটা বনাই দিছিলোঁ। কেতিয়াবা টিক্কি বনাই দিওঁ, কেতিয়াবা চিলিণ্ডাৰ শ্বেপত দিওঁ। আৰু এইটো আপোনালোকে ডিপ ফ্ৰাইও কৰি দিব পাৰে বা চেল' ফ্ৰাইও কৰিব পাৰে, নিজৰ হিচাপ অনুসৰি। যেনেকৈয়ে বনায় তেনেকৈয়ে ভাল লাগে খাবলৈ। এবাৰ ট্ৰাই কৰি জৰুৰ চাব।